তোমালোকে এতিয়া এক্টিভিটি নাম্বাৰ থ্ৰী চোৱা। এই বেবি ডাক ইজ কল্ড এ ডাকলিং। ডু ইউ ন' দ্য নেমছ অফ আদাৰ বেবি এনিমেলছ? ইয়াতে কৈছে যে বেবি ডাক, বেবি ডাক মানে হ'ল হাঁহ পোৱালি, ডাক মানে হাঁহ আৰু বেবি ডাক মানে হাঁহ পোৱালি। হাঁহ পোৱালিৰ এটা নাম আছে, নামটো হ'ল ডাকলিং। এই বেবি ডাক ইজ কল্ড এ ডাকলিং, ডাকলিং মানে হ'ল হাঁহৰ পোৱালি। Do you know the names of other baby animals? Baby animal মানে হ'ল জন্তুৰ পোৱালি। জন্তু কিছুমানৰ নাম আছে আৰু জন্তুবিলাকৰ পোৱালিবিলাকৰো বেলেগ নাম, ইংৰাজীত বেলেগ নাম হয়। ইয়াতে তোমালোকক কিছুমান দিয়া আছে, মই দেখুৱাই গৈছোঁ, তোমালোকে চাই যাবা। Duck, duck মানে হাঁহ। Duckling মানে হ'ল হাঁহৰ পোৱালি। Dog, dog মানে কুকুৰ। আৰু এইটো হৈছে পাপ্পি, পাপ্পি মানে হ'ল কুকুৰ পোৱালি। ডগ পাপ্পি। কেট, কেট মানে হ'ল মেকুৰী। আৰু কিটেন মানে মেকুৰী পোৱালি। কেট কিটেন। কাও, কাও মানে হ'ল গাই গৰু। আৰু কাফ মানে হ'ল গৰুৰ পোৱালি। কাফ, কাও কাফ। হৰ্চ, হৰ্চ মানে হ'ল ঘোঁৰা। আৰু পনি, পনি মানে হ'ল ঘোঁৰাৰ পোৱালি। হৰ্চ পনি, ঘোঁৰা ঘোঁৰা পোৱালি। হেন, হেন মানে তোমালোকে চিনি পাইছাই, এইটো কি হয় বাৰু? কুকুৰা, হেন মানে হ'ল কুকুৰা। আৰু চিক মানে হ'ল কুকুৰা পোৱালি, মৰম লগা হয় নাই বাৰু? পিগ, পিগ মানে হ'ল গাহৰি। আৰু পিগলেট মানে হ'ল গাহৰি পোৱালি। টাইগাৰ, টাইগাৰ মানে হ'ল বাঘ। আৰু বাঘৰ পোৱালিটোক কয় কাভ, কাভ মানে বাঘৰ পোৱালি, টাইগাৰ কাভ। গোট, গোট মানে হ'ল ছাগলী। আৰু কিড মানে ছাগলী পোৱালি, গোট কিড, কিড মানে ছাগলী পোৱালি। এক্টিভিটি নাম্বাৰ ফ'ৰ এ, মেটচ দ্য নেমছ অফ এনিমেলছ এণ্ড বাৰ্ডছ উইথ ইয়াৰ ইয়াং ওৱানছ। ইয়াত জীৱ জন্তু আৰু চৰাই নাম পোৱালিৰ লগত মিলাব লাগে। তোমালোকক এক্টিভিটি নাম্বাৰ থ্ৰীত মই দেখাই গৈছোঁ আৰু কৈ গৈছোঁ, আৰু সেইখিনিকে ইয়াত দিয়া আছে। ইয়াত এটা কৰা আছে, গোট কিড, গোট মানে হ'ল ছাগলী আৰু কিড মানে হ'ল পোৱালি। তাৰপাছত ইয়াত ফাৰ্ষ্টটো আছে হেন, হেন মানে হ'ল কুকুৰা, আৰু এতিয়া কুকুৰা পোৱালিৰ লগত মিলাব লাগে। হেন চিক, হেন মানে কুকুৰা আৰু চিক মানে হ'ল কুকুৰা পোৱালি। পিগ, পিগলেট, গাহৰি গাহৰি পোৱালি, পিগলেট মানে হ'ল গাহৰি পোৱালি, পিগ পিগলেট। তাৰপাছত আছে কাও, কাও কাফ, গৰু আৰু গৰু পোৱালি। ডাক, ডাক মানে হ'ল হাঁহ আৰু ডাকলিং মানে হাঁহ পোৱালি। তাৰপাছত আছে হৰ্চ আৰু পনি, হৰ্চ মানে ঘোঁৰা আৰু পনি মানে ঘোঁৰা পোৱালি। কেট কিটেন, কেট মানে মেকুৰী আৰু কিটেন মানে মেকুৰী পোৱালি। তাৰপাছত আছে টাইগাৰ, টাইগাৰ মানে বাঘ আৰু কাব মানে বাঘ পোৱালি, টাইগাৰ কাব। তাৰপাছত আছে ডগ, ডগ মানে কুকুৰ আৰু পাপ্পি, পাপ্পি মানে কুকুৰ পোৱালি, ডগ পাপ্পি।